Welcome to my YouTube channel, question mark channel to the Hokolke Moe, Andrew Gotare, Shagodon Zonesu, Akol Hokolo Hal, Moe channel to Notunke Kulisu, Notunke Mane, YouTube, Hido Dim Believe Habisu, Akako Hokolage and Support Kore, Morom De, Aru Video Black Sai, Divalpa, like, comment, share and subscribe Kore, Aru Agolage and Balval Video Divole, Sobezate, Utkaido Kore, Tare Kamana Koilo, Aru. Baba video ভাল ভাল আজি নতুনকে স্টার্ট কৰিছো আজি ভিডিওটো অলপ অপেক্ষা বা দেৰি নকৰি পিনে আৰম্ভ কৰিব লগ আৰু মোৰ লগত আছে ব্লগছ অফ ৱাইটি অভিজিত ব্লগছ লগ হাই ৱাইটি অভিজিত লগত থাকিম আমি বাইটি বসে নাকি হৈ থাকিম আৰু তেনেকে কি কম সাপোর্ট কৰিব যেতিয়া আমি নতুনকে আহিছো কিবা নতুন এখন জগতলে আপোনালোকক কিবা এটা এন্টাৰটেইনমেন্ট দিম বুলি চেষ্টা কৰিছো মই আশা কৰিছো চেষ্টা নহয় সৰি বিশেষ নকওঁ আজি আমি তেনেকৈ নতুন নতুনকৈ আগবাঢ়িবলৈ লৈছোঁ কিবা এটা ধাৰণা মানে মনত কিবা এটা ভাব লৈ আৰু কিবা এটা মানে হ'বলৈ আশা এটা আছে আমাক ছাপৰ্ট কৰিব আৰু বিশেষ কি বুলি ক'ম আজিৰ পৰা আমি এতিয়া এইটো সময় পৰাই ষ্টাৰ্ট কৰোঁ তাকে চাই থাকক আগলৈ ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি আশা ৰাখিলোঁ তাকে উৎসাহিত কৰিব ভাল ভাল যাতে আমি এতিয়া উৎসাহিত হৈ গ'লে মানে ভাল ভাল আহি ন বেলেগ বেলেগ ট্ৰাই কৰি চাব লাগে জীৱনত সব ক্ষেত্ৰত এতিয়া যেনেকৈ নতুনকৈ আমি এতিয়া চাইছোঁ কি হয় ভাল বুলি ভাবিছোঁ আৰু ভাল ভাল বেষ্ট দিবলৈ চেষ্টা কৰিম তাকে কৰি চাই ভিডিঅ'টো আৰু বহুত দূৰ অতিক্ৰম কৰি আমি ফাইনেলি পাই গ'লোহি আমাৰ লক্ষ্য স্থানলৈ এইখন হৈছে আমাৰ লক্ষ্য স্থান য'ত আহিম বুলি ভাবিছিলোঁ অহাটো নাই মই আগৰ ৰাতি দুদিন আহিছিলোঁ আজি দিনত আহি পিনে চাম বুলি ভাবিছোঁ জেগাবিলাক আপোনালোকো দেখাম আগতে ভিডিঅ'টো চাই থাকক ভাল ভাল জেগা ৰহণৰ শ্যাম গাঁৱত আছে ঠাইডোখৰি ভিডিঅ'টো চাই থাকক ফ্ৰেণ্ডছ এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ মন্দিৰটোৰ দৃশ্যবিলাক আপোনালোকক দেখাইছোঁ আপোনালোকে ভালদৰে চাই লওক এনেকৈ এতিয়া গৈ আছোঁ আমি সেইপিনে গেট সেইফালে এইবিলাক মূৰ্তিবিলাক আছে এতিয়া সোমাই গৈ আছোঁ এইটো হাতীৰ মূৰ্তি এইফালে ওপৰত ভিতৰলৈ গৈ পূজা কৰিব পাৰে তাত আৰু এইবিলাকে আৰু ভালদৰে চাই লওক গাইছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে বুদ্ধ মন্দিৰটো সেইপিনে চাব পাৰে ভিউবিলাক আৰু ভিডিঅ' চিনেমেটিক শ্বটবিলাকতো আপোনালোকে গম পাব দেখিবলৈ কেনেকুৱা ইয়াৰ তাৎপৰ্য সেইদিনাখন শুনিছিলোঁ অলপ আহিছিলোঁ ৰাতি আহিছিলোঁ ৰাতি আহিবলৈও ভাল লাগে লাইট চাইট জ্বলি থাকে দেখি যিখিনি কিবা এটা মানে ভাল লাগে এনেকুৱা জেগা এডোখৰলৈ আহিবলৈ কাৰণ ওচৰতে আছে সাপেখাতি অঞ্চলৰ ওচৰতে গৈ থাকিব নোৱাৰি ন সেইবাবে মনটো কিবা এটা ভাল লাগিছে বৰ জেগালৈ আহিলে মানে সেইবাবে ওচৰ ওচৰ কোনোবাই চবেইতো আহিলে মই জনা তাকে আৰু কি ক'ম জেগাটো চাই লওক চলক ফ্ৰেণ্ডছ এতিয়া আমি সোমাই গ'লোঁ সোমাই গৈ চালোঁ জেগাবিলাক ভালেই আছে মূৰ্তি চুটিবিলাক আছে মূৰ্তিৰ তাৎপৰ্য আছে কিছুমান ক্ষেত্ৰত আৰু যোনজন মানে কি বুলি কয় সেইগৰাকী বুদ্ধবিহাৰৰ মানে পণ্ডিত বুলি আমাৰ কথা পণ্ডিত বুলি নাজানো নাজানো আৰু সেইগৰাকী মানে লগ নাপালোঁ মানে লগ বহালে তেওঁলোকক ক'লোহেঁতেন কি কি হয় কি কি নহয় মানে তাৎপৰ্য বিখ্যাত মানে এনেই কিবা এটা অলপ গম পালেহেঁতেন তাকে কিবা এটা আভাস দিব পাৰিলেহেঁতেন এতিয়া লগ নাপালোঁ আৰু এদিন আহিম আকৌ গম পাব আৰু দেখুৱাম আপোনালোকক গম পাব ভালদৰে তাকে এতিয়া আমি ওলাই আহিলোঁ চাই থাকোঁ আগলৈ আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ ফ্ৰেণ্ডছ এতিয়া আমি পাই গ'লো সাপেখাতি অভাৰব্ৰিজ যিটো সাপেখাতিত আমি এতিয়া উপস্থিত হৈছোঁ আগলৈ আৰু যাম জেগালৈ তাৰ মাজতে আপোনালোকক কথা এটা কৈ লওঁ ধুনীয়া মটিভেশ্যন টাইপৰ কথাবিলাক মানে কি হয় লাইফত মানে হাৰি যোৱা নিচিনাই হৈ গ'লোঁ মানে কি হয় মানে
কোনোই মানে মনৰ কথা নাই এবাৰে সকলোৱে সাপোর্ট কৰিব আৰু দুখ লাগে মানে কিছমান কথা আৰু মানুহে মানুহৰ কথা নহনিব নিজৰ মনৰ কথা নহনিব আৰু ফেমিলি কাৰণে জীৱ নিজৰ কাৰণে জীৱ নিজৰ ড্ৰিমখিনিৰ কাৰণে চাব নিজৰ ড্ৰিমখিনি গ'লছবিলাক নিজে বনাই পিনে নিজে টাৰ্গেট কৰিবলৈ চাব আৰু গিভ আপ নকৰিব গিভ আপ কৰিলে মানে চব মই যাৰ নতুনকৈ ষ্টাৰ্ট মোৰ এতিয়া জীৱনটো কি আৰু নতুনকৈ হেৰি কৰালৈ আহিছে নতুনকৈ সেইবাবে নতুনকৈ আহিছোঁ কিবা এটা হ'ম বুলি আহিছোঁ আৰু সেইটো কাৰণে চবে ছাপোৰ্ট কৰিব আৰু কি ক'ম সকলোৱে যাতে ভালকৈ থাকে আৰু তাকে কামনা কৰিলোঁ তাকে ফ্ৰেণ্ডছ আজি ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এক নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত পুনৰবাৰ মই নতুন উৎসাহ উদ্দীপনাৰে নতুন ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ তাকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ বেছি দীঘলীয়া নকৰোঁ আকৌ এটা নতুন ভিডিঅ'লৈ লগ পাইছোঁ ঠিক আছে বাই বাই।